কৰি তেওঁলোকৰ আইটি সেলৰ দ্বাৰা আমাৰ সকলোৰে আদৰৰ নেতা সন্মানীয় ৰাহুল গান্ধী ডাঙৰীয়াক ৰাবণ হজাই তেওঁলোকে টুইটাৰ হেণ্ডেলত এটা পোষ্ট আপলোড কৰিছে আৰু তাৰ প্ৰতিবাদত আজি সমগ্ৰ অসমৰ লগতে আমি যোৰহাট জিলাতো ইয়াৰ তীব্ৰ প্ৰতিবাদ কৰিছোঁ। আপোনালোকে জানে ৰাহুল গান্ধী ডাঙৰীয়া এনে এটা পৰিয়ালৰ সন্তান, সেই পৰিয়ালৰ পৰা দুজনকৈ ব্যক্তিয়ে ভাৰতবৰ্ষৰ অখণ্ডতা, ভাৰতবৰ্ষৰ স্বাধীনতা তথা ভাৰতবৰ্ষৰ ঐক্য ৰক্ষাৰ কাৰণে সন্ত্ৰাসবাদী হাতত প্ৰাণ আহুতি দিবলগীয়া হৈছে। গতিকে সেয়েহে এটা মহান পৰিয়ালৰ ৰাহুল গান্ধী ডাঙৰীয়াক অপমান কৰা আমি কেতিয়াও সহ্য নকৰোঁ আৰু পুনৰ আমি সকীয়াই দিওঁ তেওঁলোকে এনেধৰণৰ অপমান কৰা শীঘ্ৰেই বন্ধ কৰক। রাহুল গান্ধী করা অপমান বন্ধ করক, বন্ধ করক, বন্ধ করক। বিজেপি মুর্দাবাদ, বিজেপি মুর্দাবাদ, কংগ্রেস দলক অপমান করা বন্ধ করক, বন্ধ করক, বন্ধ করক। কংগ্রেস দলক অপমান করা বন্ধ করক, বন্ধ করক, বন্ধ করক। রাহুল গান্ধীক অপমান করা বন্ধ করক, বন্ধ করক, বন্ধ করক। রাহুল গান্ধীক অপমান করা বন্ধ করক, বন্ধ করক, বন্ধ করক। রাহুল গান্ধীক রাবণ হজুয়া বন্ধ করক, বন্ধ করক, বন্ধ করক। রাহুল গান্ধীক রাবণ হজুয়া বন্ধ করক, বন্ধ করক, বন্ধ করক। বিজেপি গো ব্যাক, গো ব্যাক, গো ব্যাক। নরেন্দ্র মোদী মুর্দাবাদ, মুর্দাবাদ, মুর্দাবাদ। বিজেপি মুর্দাবাদ।